ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে মই মৰম যাচিছো আৰু আজিৰ পাঠদান আৰম্ভ কৰিব খুজিছো। তোমালোক সকলোবিলাক আহিছানে? হেল্ল' সকলোতো অহা নাই মেম। অঁ, হুস্নাৰাক দেখিছো, প্ৰিয়ংকাক দেখিছো, নৰুণ লস্কৰক দেখিছো, আৰু অহা নাই ন? নাই মেম, এতিয়া আহিব চাগে। তিনিগৰাকীহে হ'লা, তিনিগৰাকীহে হ'লা। মই এইটো ক্লাছটো আৰম্ভ কৰিব লাগে ন, অঁ কৰি দিওঁ ন? মই অঁ মেম, ক্লাছটো কৰি দিয়ক, লাহে লাহে সোমাব আৰু। অঁ অঁ ঠিক আছে। আচ্ছা, আমি যোৱা ক্লাছত ৰুমা ৰূপালীম নাটক সম্পৰ্কে আমি আলোচনাটো শেষ কৰিছোঁ। আজি আমি আমাৰ প্ৰথম কাকতখনৰ তৃতীয় গোটত আছে প্ৰবীণ ফুকনৰ মণিৰাম দেৱান নাটকখনি। এই নাটকখন আমি পঢ়িব লাগিব। এইখন এখন ঐতিহাসিক নাটক। অসমীয়া ঐতিহাসিক নাটকৰ জন্ম কেতিয়া হৈছিল বাৰু? এই নাটকখনৰ, অসমীয়া ঐতিহাসিক নাটকৰ জন্ম হৈছিল বিংশ শতাব্দীৰ প্ৰথম দশকত। ঊনবিংশ শতাব্দীত এই শ্ৰেণীৰ নাট যদিও ৰচিত হৈছিল, তেনেকুৱা তাৰ কোনো নিদৰ্শন আমাৰ হাতত নাই। সম্ভৱত পদ্মনাথ গোহাঁই বৰুৱাৰ জয়মতী নাটকখনেই হৈছে প্ৰথম বুৰঞ্জীমূলক নাটক। 1823 মানে 1900 খ্ৰীষ্টাব্দত এই নাটকখন, জয়মতী নাটকখন প্ৰকাশ হয় আৰু 1901 চনত নবীন চন্দ্ৰ বৰদলৈ আৰু ৰাধানাথ ফুকনে যুটীয়াভাৱে ৰচনা কৰা হাতে লিখা জয়মতী নাটক এখনৰ অভিনয় হৈছিল বুলি জনা যায়। কিন্তু সেই নাটকখনো ছপা নোহোৱাকৈয়ে সেইখন নাটকো আমাৰ হাতত বৰ্তমান নাই, ই লুপ্ত হৈ গৈছে। এতিয়া অসমত বুৰঞ্জীমূলক নাটৰ উদ্ভৱ অলপ দেৰিকে হ'লেও নাট্য সাহিত্যৰ ইতিহাসত কিন্তু এই বুৰঞ্জীমূলক নাটক বা ঐতিহাসিক নাটক এটা নতুন কোনো বস্তু নহয়। আৰু বুৰঞ্জীমূলক নাটকৰ প্ৰেৰণা, ৰচনাৰ মূল প্ৰেৰণা হ'ল স্বদেশ প্ৰীতি আৰু অতীতৰ প্ৰতি থকা শ্ৰদ্ধাশীল মনোভাৱ। জাতীয় চৈতন্য যেতিয়া উদ্বুদ্ধ হয়, দেশৰ প্ৰাচীন ঐতিহ্যৰ প্ৰতি যেতিয়া আস্থা বাঢ়ে আৰু অতীতৰ শৌৰ্য বীৰ্য গুণ গৰিমাৰ পৰা যেতিয়া অনুপ্ৰেৰণা লাভ কৰাৰ প্ৰচেষ্টা চলে, তেতিয়াই বুৰঞ্জীমূলক নাটকৰ অভ্যুত্থান হয়। বুৰঞ্জীমূলক নাটক বুৰঞ্জীৰ ঘটনা বিশেষক লৈ ৰচিত হ'লেও কিন্তু বুৰঞ্জীমূলক নাটকক ইতিহাসৰ পুনৰাবৃত্তি বুলি ক'ব নোৱাৰে। এতিয়া তোমালোকে চোৱা, বুৰঞ্জী বা ইতিহাসৰ লগত বুৰঞ্জীমূলক নাটক বা বুৰঞ্জীমূলক উপন্যাস একে নহয়। ইয়াৰ পটভূমি ঐতিহাসিক, কিন্তু বুৰঞ্জীয়ে এৰি থৈ যোৱা কিছুমান বিশেষ চৰিত্ৰক নাট্যকাৰে বা উপন্যাসিকে কাল্পনিক ৰূপ দি ৰচনা কৰে। গতিকে আমি বুৰঞ্জীৰ ঘটনা বিশেষক মূলত্ব ৰাখি কল্পনাক প্ৰাধান্য দি ৰচনা কৰা হয় এই নাটকসমূহ। গতিকে ইতিহাসৰ পুনৰাবৃত্তি বুলি আমি বুৰঞ্জীমূলক নাটকসমূহক ক'ব নোৱাৰোঁ বা বুৰঞ্জীমূলক উপন্যাসকো ক'ব নোৱাৰোঁ। ইতিহাস কি? ইতিহাস হৈছে অতীত ঘটনাৰ নিৰপেক্ষ বিচাৰক। ইতিহাস বা বুৰঞ্জী, তোমালোকে বুৰঞ্জীত পাইছা যে বুৰঞ্জীৰ ৰজা মহাৰজাসকলৰ কথা, তেওঁলোকৰ চন তাৰিখ ইত্যাদিবোৰ, তেওঁলোকৰ ৰাজনৈতিক দিশটো বা অৰ্থনৈতিক দিশটোৰ কথাহে তাত লিপিবদ্ধ হৈ থাকে। তাত সৰ্বসাধাৰণ প্ৰজাৰ বা সামাজিক জীৱনৰ তেনেকুৱা কোনো আমি উল্লেখযোগ্য বিৱৰণ আমি নাপাওঁ। গতিকে ইতিহাস অতীত ঘটনাৰ নিৰপেক্ষ
bisaro manobor aha akanka ba abeg onuhuti e kolat mokro nohoy kintu oitihahik nat potit ghotona ba manob obhibyaktir kolatmok gurukuli ami kon aru oitihahik ghotonar hukan jokat asthi mangho songjog kori pran protistha koribo porathe natokor sarthokota nirupon kore odike oitihahik satya ba aru sahitya ba kavyagoto satya jodiu ekena hoy নাট্যকরে বুরঞ্জীর প্রসিদ্ধ ঘটনা আর চরিত্রসমূহ ইচ্ছানুসারে কিন্তু পরিবর্তন করব নোয়ারে কারণ এই ঘটনাসমূহর মাজত বুরঞ্জীয়ে বুরঞ্জীয়ে ঐতিহাসিক সত্য বা সাহিত্য বা কাব্যগত সত্য যদিও একে নহয় তথাপি নাট্যকারে বুরঞ্জীৰ প্ৰসিদ্ধ ঘটনা বা চৰিত্ৰৰ ইচ্ছানুসাৰে পৰিৱৰ্তন নকৰি ঘটনাসমূহৰ মাজত বুরঞ্জীয়ে কিছুমান যেতিয়া চিত্ৰ বা ঠাই ৰাখি থৈ যায় তেতিয়া ঘটনা পৰম্পৰাৰ মাজত কাৰ্য কাৰণ সম্পৰ্ক স্পষ্ট হৈ নোলায় আৰু যিবোৰ বুরঞ্জীর ঘটনা বা চরিত্রর পরিবর্তন অগা পিছা করিলে মূল কাহিনীর উপর বিশেষ আঘাত নপরে তেনেকুৱা স্থলত নাট্যকারে নিজস্ব উদ্ভাবনী প্রতিভার সহায় লব পারে গতিকে নাট্যকারে কল্পনার সহায়ত কার্য কারণহীন ঘটনার মাজত কল্পনার একটা সু সম্পর্ক স্থাপন করব পারে বা অস্পষ্ট আৰু অপরিপষ্ট ঘটনা উজ্জ্বল আৰু স্পষ্ট ৰূপত সক্ৰিয় ৰহন নেৰে সংযোগ কৰি তেওঁ এখন উল্লেখযোগ্য নাটক ৰচনা কৰিব পাৰে গতিকে প্ৰসিদ্ধ চৰিত্ৰৰ আভাস ইতিহাসে এৰি থৈ যায় বা ইতিহাসৰ পৰা এই চৰিত্ৰবোৰ বাদ পৰি যায় তেনেস্থলত তেনে এৰি থৈ যোৱা চৰিত্ৰসমূহক উজ্জ্বল আৰু মুখৰ কৰি তুলিবৰ কাৰণে ঐতিহাসিক নাটক ৰচনা কৰা নাট্যকাৰৰ স্বাধীনতা থাকে আচলতে আমি বুৰঞ্জীত প্ৰসিদ্ধ চৰিত্ৰৰ ৰাজনৈতিক কাৰ্যকলাপৰ কথাহে পাওঁ তেওঁলোকৰ পাৰিবাৰিক জীৱন আৰু ব্যক্তিগত ৰুচি অভিৰুচি সম্পৰ্কে ইতিহাস প্ৰায়ে মৌন হৈ থাকে গতিকে এনেবোৰ ক্ষেত্ৰত নাট্যকাৰে সদায়ে সমাজলৈ দৃষ্টি নিক্ষেপ কৰে আৰু সমাজৰ ওপৰত দৃষ্টি ৰাখিয়ে তেওঁ কল্পনাৰ সহায়ত ইতিহাসে চৰিত্ৰত খালি খৰি থৈ যোৱা দিশবোৰ পূৰণ কৰাত একো বাধা আহি নপৰে গতিকে ঐতিহাসিক সত্য বা ঐতিহাসিক কথা বা ঘটনা আমি নাটকত দেখো যেনেকে ধৰা আমি আমি তোমালোকে সকলোৱে জানা বদন চন্দ্ৰই অসমলৈ মান আনিছিল আৰু এই বদন চন্দ্ৰই মান অনা ঘটনাটো আমি ইতিহাসৰ পাতত পাওঁ ই ঐতিহাসিক সত্য আৰু পূৰ্ণানন্দৰ ক্ষমতা প্ৰীতি আৰু স্বেচ্ছাচাৰিতাৰ কথাও পাওঁ ইও ঐতিহাসিক সত্য কাৰণ পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে ল'ৰা ৰজাক এই সৰু ল'ৰাটোক ৰজা পাতি তেওঁ নিজৰ ক্ষমতা নিৰ্দিষ্ট কৰিবলৈ চেষ্টা কৰিছিল তেওঁৰ কথামতে ল'ৰা ৰজাই উঠা বহা কৰিবলগীয়া হৈছিল তেওঁ নিজৰ কন্যা ল'ৰা ৰজালৈ বিয়া দিছিল গতিকে এই বদন চন্দ্ৰ বৰফুকনৰ যি মান অনাৰ কথা এই কথা ইতিহাসে আমাক কয় আৰু পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ স্বেচ্ছাচাৰিতাৰ কথাও আমাক ইতিহাসে কয় কিন্তু ইতিহাসে বদন চন্দ্ৰই মান কিয় আনিব লগা হ'ল কিয় আনিছিল এই কথাটো কিন্তু স্পষ্টভাৱে আমাক নকয় সাধাৰণতে
অনুমান হে আমি কৰি লও যে বদন বৰপনে বদন চন্দ বৰপনে পূর্ণানন্দ বুঢ়াগোহাঁইৰ ওপৰত প্ৰতিশোধ পুৰাবৰ বাবে তেওঁ পাণ আনিছিল আৰু নিজে এদিনীয়া হাৰাজ ক্ষমতা লাভ কৰিবলৈ বিদেশী মানক অসম দেশত বৰ ঘৰত সোমোৱাই সোমোৱাই তেওঁ কাললৈ এটা খ্যাতি ৰাখি থৈ গ'ল। গতিকে বদনে পূৰ্ণানন্দৰ স্বেচ্ছাচাৰিতা ধ্বংস কৰিবলৈ আৰু পূৰ্ণানন্দই পুতলাৰ ৰূপে ব্যৱহাৰ কৰা চন্দ্ৰকান্তক প্ৰকৃত ৰাজক্ষমতা দান কৰি দেশক সুস্থিৰ কৰিবলৈহে মান আনিব লগা হৈছিল। এনে এটা উদ্দেশ্য নাট্যকাৰৰ বদনৰ কাৰ্যৰ অন্তৰালত আৰোপ কৰা আমি দেখিবলৈ পাওঁ। সাহিত্যিক দৃষ্টিকোণৰ পৰা কিন্তু এইটো কোনো অপৰাধ নহয়। গতিকে আমি প্ৰথম দৃষ্টিকোণৰ পৰা যদি চাওঁ তেতিয়াহ'লে দেখো যে বদনৰ স্বাৰ্থপৰতা বা বদনৰ প্ৰতিশোধ পৰায়ণ মনোভাৱ আৰু দেশদ্ৰোহী তেওঁ এজন বিষয়া। কিন্তু দ্বিতীয় দৃষ্টিকোণৰ পৰা যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখো যে বদন চন্দ্ৰই স্বেচ্ছাচাৰ বিৰোধী ৰাজভক্ত বিষয়াৰূপে নাটকত দেখা দিছে আৰু এই প্ৰসংগত আমি বেণুধৰ শৰ্মাৰ দেশদ্ৰোহী কোন বদন চন্দনে পূৰ্ণানন্দ নামৰ এটা প্ৰবন্ধ আমি পাওঁ। সেইটো এটা উল্লেখযোগ্য প্ৰবন্ধ আৰু এইদৰে চৰিত্ৰৰ কাৰ্য বৃত্তি নকৰি কাৰ্যৰ উদ্দেশ্য বা প্ৰেৰণা শক্তি নাট্যকাৰে নাটকত যোগাব পাৰে। গতিকে আমি ঐতিহাসিক নাটকত আমি ঐতিহাসিক চৰিত্ৰ পাওঁ যদিও তেওঁলোকৰ ৰাজনৈতিক দিশটোৰ কথা আছে কিন্তু তেওঁলোকৰ যি অন্তৰ্মুখী কথাখিনি এইখিনি কথা নাটকত পৰিস্ফুট কি কয় ইতিহাসত পৰিস্ফুট নহয়। এইখিনি কথা নাটকৰ উদ্দেশ্যৰ মাজত নিহিত হৈ থাকে। ঐতিহাসিক যি সত্য সেই সত্যৰ লগত কাল্পনিক উপকথা কিছুমান সংযোগ কৰি দিয়াত নাট্যকাৰৰ স্বাধীনতা আছে। বহু ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ যে ঐতিহাসিক কাহিনী নাটকৰ ৰূপায়ণ কৰোঁতে নাট্যকাৰে কল্পনাৰ তত উটি গৈ ঐতিহাসিক নাটৰ পৰিৱৰ্তে ৰোমাঞ্চধৰ্মী নাটক ৰচনা কৰি পেলায়। এতিয়া নাটৰ বিষয়বস্তু অনুসাৰে আমি ৰস সৃষ্টি বা ৰস পৰিৱেশন নীতিলৈ যদি চাওঁ তাৰ মাজতো আমি প্ৰভেদ দেখিবলৈ পাওঁ। যি নাটকৰ কাহিনী অতিশয় বাস্তৱ সেই নাটকৰ বাস্তৱতা অক্ষুণ্ণ ৰখাৰ প্ৰতি নাট্যকাৰে চকু দিয়ে আৰু বাস্তৱ প্ৰধান সামাজিক নাটক ঘটনাৰ চমৎকাৰিত্বৰ পৰিৱৰ্তে চৰিত্ৰৰ চমৎকাৰিত্ব বা চৰিত্ৰৰ মনস্তাত্ত্বিক সংঘাত দৰ্শকে আশা কৰে। কিন্তু ৰোমাঞ্চধৰ্মী নাটকত ঘটনাৰ চমৎকাৰিত্ব প্ৰধান কথা, তাত চাঞ্চল্যকৰ ঘটনা বাহুল্যৰ পৰিৱেশন অস্বাভাৱিক যেন লাগে। গতিকে প্ৰকৃত ঐতিহাসিক নাটক দৰ্শকে আশা নকৰে। ঐতিহাসিক সম্ভাৱনা আৰু সত্যতাৰ ভিত্তিত নাটকে কাহিনী বিন্যাস কৰাটো দৰ্শকে বিচাৰে আৰু সেয়েহে ৰসজ্ঞ পাঠকে সেই দৃষ্টিভংগীৰে চায়। তাৰপিছত আমি লক্ষ্য কৰোঁ নাটকৰ ভাষাশৈলীলৈ। বুৰঞ্জীমূলক নাটকৰ ভাষাশৈলী সম্পৰ্কেও আমি আলোচনা কৰাৰ প্ৰয়োজন আছে কাৰণ বুৰঞ্জীৰ ঘটনাও সত্য চৰিত্ৰও সত্য। সেই ফালৰ পৰা বাস্তৱতাৰ ফালে দৃষ্টি ৰাখি ক'বলৈ গ'লে গদ্যই ঐতিহাসিক নাটকৰ স্বাভাৱিক কিন্তু প্ৰায়ে দেখা যায় যে একোটা বিশেষ সময়ত ৰচনা ৰীতি বিশেষৰ সৰ্বাধিক প্ৰচলন হয় কিন্তু কিছুদিনৰ পিছত সেই ৰীতি পৰিত্যক্ত হোৱা আমি দেখিবলৈ পাওঁ। এতিয়া তোমালোকে গহীন নাটকৰ কথালৈ চোৱা। গহীন নাটক ৰচনা কৰোঁতে আমাৰ পুৰণি চামৰ নাট্যকাৰসকলে বঙলা নাটকৰ আদৰ্শত অমিতাক্ষৰ ছন্দ বা অমিতাক্ষৰ ছন্দৰ প্ৰয়োগ কৰিছিল আৰু প্ৰহসন ৰচনা কৰোঁতে তেওঁলোকে কথিত গদ্য ব্যৱহাৰ কৰা আমি
প্রত্যক্ষ কৰো পৌরাণিক নাটকৰ ক্ষেত্ৰত ছন্দবদ্ধ সংলাপ অধিক উপযোগী বহু বছৰৰ আগতে প্ৰায় 2-400 বছৰৰ আগৰ ঐতিহাসিক ঘটনাতকৈ হেজাৰ বা 2000 বছৰৰ ঘটনাৰ ৰূপায়ণত ছন্দবদ্ধ সংলাপ আৰু অধিক উপযোগী হয় আৰু 2-400 বছৰৰ আগৰ ব্যক্তি সমাজ আৰু ৰীতি-নীতিৰ লগত আমি যিমান ঘনিষ্ঠভাৱে পৰিচিত সুদূৰ অতীতলৈ ভুমুকি মাৰিলে আমি কিছুমান ভালকৈ ঢুকি নোপোৱা আৰু সমাজৰ লগত চেতনা নথকা আমি লোকক লগ পাওঁ পৌৰাণিক নাইবা ইতিহাসে কোনোমতে ঢুকি পোৱা আধা আলু আধা চাৰৰ কাহিনী ৰূপায়ণত ছন্দৰ মাধ্যমে উপযুক্ত বাতাৱৰণ সৃষ্টি কৰাত সহায় কৰে আৰু উদাত্ত ভাষা ব্যৱহাৰৰ মাধ্যমেদি পৌৰাণিক ঘটনাও নাটকত সজীৱ ৰূপত উপস্থাপন কৰা দেখা যায় কিন্তু ঘটনা প্ৰধান ঐতিহাসিক নাটকত পদ্যই হৈছে উপযুক্ত মাধ্যম সেই বিষয়ে আমাৰ কোনো সন্দেহ নাই অৱশ্যে কেতিয়াবা কেতিয়াবা চৰিত্ৰৰ সৌৰ্য বীৰ্য আৰু ঘটনাৰ সুচল তৰংগমালাক ৰূপ দিবলৈ এক প্ৰকাৰ সুন্নিত গদ্যৰ প্ৰয়োজন আছে এই কথালৈ দৃষ্টি ৰাখি বংগদেশৰ প্ৰসিদ্ধ ঐতিহাসিক নাট্যকাৰ দ্বিজেন্দ্ৰলাল ৰায়ে তেওঁৰ নাটসমূহত উজস্বী গদ্য সংলাপ প্ৰয়োগ কৰি ঐতিহাসিক ঘটনা জীৱন্ত ৰূপত উপস্থাপন কৰিবলৈ সক্ষম হোৱা দেখা তাৰপিছত আমি ঐতিহাসিক নাটকৰ ফালে লক্ষ্য কৰিলে আৰু এটা কথা আমাৰ মনলৈ আহে সেইটো হৈছে ঐতিহাসিক নাটক ইতিহাসৰ ফটোগ্ৰাফ নহয় মানে হুবহু অংকন নহয় ইতিহাসৰ ঘটনা আৰু চৰিত্ৰ কেইটামানক যথাযথভাৱে ৰাখি কেৱল সংলাপ সংযোগ আৰু দৃশ্য সংযোজন কৰিলে ই প্ৰকৃততে কলাসন্মত নাটক হ'ব নোৱাৰে গতিকে নাট্যকাৰৰ প্ৰধান উদ্দেশ্য কি কলা সৃষ্টি গতিকে এইফালৰ পৰা অসমীয়া বুৰঞ্জীমূলক নাটক ঘটনা আৰু চৰিত্ৰ কলাত্মক অভিব্যক্তি বৰ বেছি দৃষ্টিগোচৰ নহয় উপৰুৱা বা অপ্ৰধান চৰিত্ৰ উপবস্তু বা পৰিস্থিতি ৰচনাহে সৰহসংখ্যক নাট্যকাৰৰ উদ্ভাৱনী শক্তিৰ সীমাবদ্ধতাত আছে গতিকে অসমীয়া নাটত মন আৰু ভাৱৰ সংঘাততকৈ বাহ্যিক সংঘাতৰ প্ৰভাৱ বেছি আমাৰ ঐতিহাসিক নাটকলৈ মন কৰিলে আমাৰ এটা সাধাৰণ ত্ৰুটি চকুত পৰে সেয়া হৈছে নাট্যকাৰসকলৰ সম্যক ঐতিহাসিক জ্ঞানৰ অভাৱৰ ফলত কিছুমান অসংগতি আৰু কিছুমান ঐতিহাসিক বাতাৱৰণৰ ক্ষেত্ৰত দৈন্যতা পৰিলক্ষিত হয় যি যুগৰ ঘটনা ৰূপায়িত কৰা হয় সেই যুগৰ সাজ পোছাক ৰীতি নীতি ভাৱ চিন্তা ব্যৱহাৰ শাসন প্ৰণালীৰ সম্যক জ্ঞান আহৰণ নকৰি বুৰঞ্জীৰ পৰা কেৱল এটা ঘটনাক বুটলি আনি নাটকীয় গঢ় দিলে শ্ৰেষ্ঠ উপন্যাসৰূপে সি কেতিয়াও স্বীকৃতি পাব নোৱাৰে গতিকে আমাৰ নাট্যকাৰসকলে দেখা যায় বাহ্যিক ঘটনাৱলীৰ বাহিৰে উক্ত মই কৈ যোৱা উপাদানসমূহৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰা দেখা নাযায় অথচ ঐতিহাসিক পৰিৱেশ ৰচনা কৰাৰ বাবে সেইবোৰ অপৰিহাৰ্য ভাষা প্ৰয়োগতো নাট্যকাৰসকলে যুগৰ ভাষা নাটকত প্ৰয়োগ কৰা সম্ভৱ নহয় আৰু উচিতো নহয় কিন্তু চৰিত্ৰৰ মুখত যাতে অধুনাচিষ্ট শব্দ খণ্ডবাক্য ভাৱধাৰা আৰোপিত নহয় তালৈ লক্ষ্য ৰাখিব লাগে আৰু এটা কথা আমি মন কৰোঁ সেইটো হৈছে ৰাজনৈতিক চেতনা আৰু আদৰ্শ যেনে ধৰা দেশভক্তি কৰ্তব্যনিষ্ঠা আত্মাহুতি ইত্যাদি মহৎ গুণৰ অভিব্যক্তি অৱশ্যে আমি নাটকসমূহত লক্ষ্য কৰোঁ কিন্তু সেই মহৎ গুণাৱলী প্ৰকাশৰ প্ৰসংগত আমি বাহ্যিক স্থূল ঘটনাৰ আকৰ্ষণ অধিকভাৱে উপলব্ধি কৰোঁ পৰিণামস্বৰূপে কি হয় ৰাষ্ট্ৰীয়তা দেশভক্তি কৰ্তব্যনিষ্ঠা আদি প্ৰকাশত
কর্তব্যর উত্তেজনা থাকে কিন্তু প্রাণর গভীর প্রেরণা অনুভব করা না যায়। আর একটা কথা মন করবলগিয়া, ঐতিহাসিক নাটকবর বিশেষকৈ পুরনি চামর যুর নাটক আছে নাট্যকার সকলের প্রধান ঐতিহাসিক প্লটর লগত সাধারণতে কাল্পনিক প্রেম বা ষড়যন্ত্রমূলক উপকাহিনী একটা মূল কাহিনীর সামান্তরাল গতিত আগুয়াই নি শেষত দেখা যায় হয় সুখাবহ নহয় দুখাবহ পরিণতি প্রদর্শন করে। এটা উপকাহিনী চরিত্র কেতিয়াবা ঐতিহাসিক হওয়াও দেখা যায়। বহু ক্ষেত্রত প্রধান প্লট বা উপপ্লটর অঙ্গাঙ্গী সম্বন্ধ স্থাপন করব নোৱাৰাৰ ফলত নাট্যদেহে নিতুল রূপ লাভ করব নোৱাৰে। আমার বুরঞ্জীমূলক নাটক রাশির বিষয়বস্তুলে যদি আমি মন করো এটা কথা লক্ষ্য করো, সেইটো হৈছে অধিক সংখ্যক নাটকের বিষয়বস্তু আহোম যুগর বুরঞ্জীর পৰা লোৱা হৈছে। প্রাক আহোম যুগর বা রাজপুত মোগল পাঠান ইতিহাসের নাইবা প্রাচীন ভারতীয় ইতিহাসের ঘটনালীর উপর প্রতিষ্ঠিত নাটকের সংখ্যা খুবই কম। ভারতীয় ইতিহাসের ঘটনালীর উপর প্রতিষ্ঠিত এই নাটকসমূহের সংখ্যা কম হওয়ার মূলতে হৈছে আহোম যুগত বুরঞ্জীর সময় উভয়নদী হয়ে আছে, কিন্তু প্রাক আহোম যুগত এই বুরঞ্জীর সমলবর বা ইতিহাসের সমলবর বেশি কম। এতিয়া আমি আলোচনা করলো যে বুরঞ্জীমূলক বা ঐতিহাসিক নাটকের উৎপত্তি কেনেক হল, ইয়ার লক্ষণ কি, আর সাহিত্য তার অভিব্যক্তি কি, এই সম্পর্কে মানে তোমালক অবগত করলো। ইয়ার পিছত আমি পড়ব লাগিব প্রবীণ ফুকনের ঐতিহাসিক নাটক মণিরাম দেওয়ান। এতিয়া মণিরাম দেওয়ান নাটকখন পড়বলে যাওয়ার আগতে আমি থুলমূলকে নাট্যকারজনের বিষয়ে অকনমান জানা দরকার। আমি নাট্যকারজনে প্রবীণ ফুকনে 1912 চনত জন্মগ্রহণ করেছিল আর প্রায় 1938 চনের মানের প্রায় নাট্য জগতলে গুরুত্বপূর্ণ অবদান আগবাই থ হয়েছে। প্রবীণ ফুকনে নাট্য সাহিত্যর জগতখনত 9খন নাটক রচনা করে নাট্যকার হিসাবে নিজের স্থান দখল করবলে সক্ষম হয়েছে। মণিরাম দেওয়ান নাটক রচনা করেছিল 1948 চনত আর লাচিত বরফুকন রচনা করেছিল 1949 চনত। বাকি আটাইকেইখন নাটক, এই দুখন নাটক হচ্ছে ঐতিহাসিক নাটক আর বাকি অন্যান্য নাটক কেখন বাকি চারিখন নাটক সেই চারিখন হচ্ছে সামাজিক নাটক। 1938 চনত প্রকাশ করেছিল আসাম হলিউড, 1939 চনত প্রকাশ করেছিল কালপরিণয় আর 1954 চনত প্রকাশ করেছিল কোটিকার বান। আর তারপিছত প্রায় চারিখন নাটক বিশ্বরূপা, তমাশারতী, ফেরিওলা, চকরী আদি নাটক বিভিন্ন বিষয়বস্তুরে প্রতিপন্ন করে প্রকাশ করে। আমি প্রবীণ ফুকনের নাট্য নাটক সমূহ যেটা পর্যালোচনা করো আমি এটা কথা মন করো যে ঐতিহাসিক আর সামাজিক প্রতিফলন নাটক সমূহের মূল বস্তু আর মনস্কুট ঐতিহাসিক প্লেটফর্মর নাটকে ধরা দিয়ার একটা মূল কারণ হয়েছে প্রেটনাইজ ভাবধারার কম বিকাশ। গতি এই কেখন নাটকের যোগেদি নাট্য সাহিত্যত নিজের স্থান দখল করবলে সক্ষম হয়েছে। আমি থুলমূলকে প্রবীণ ফুকনের বিষয়ে মই ভাবো এইখানে পড়লে যথেষ্ট, কেতিয়াবা তোমালোকর পরীক্ষায় প্রবীণ ফুকনের জন্ম কেতিয়া হয়েছিল বা ঐতিহাসিক নাটক দুখনের নাম কি বা সামাজিক নাটকখনের নাম কি, এনে ধরনের প্রশ্নের অবতারণা করব পারে। ইয়ার পিছত আমি নাটকখনের মাজলে আহিম। প্রবীণ ফুকনের মণিরাম দেওয়ান নাটকখন আমি তোমালকে মূল নাটকখন তোমালোকের হাতত আছেনে? উমামা উমামা
নাই নাই যদি আনি লোৱা আৰু তোমালোক সবকে কৈছো মার্জিনা কৈছো রিতা কৈছো প্রিয়ঙ্কা কৈছো হুসনারা কৈছো সকলোকে কৈছো তোমালোকে মূল নাটকখন এবাৰ হলেও পঢ়িবা কাৰণ মূল নাটকখনৰ যিবোৰ সংলাপ আছে সেই সংলাপবোৰ উঠাই দি তোমালোকক প্ৰশ্ন কৰে গতিকে তোমালোকে কোনে কি সংলাপ কৰিছে সেই কথাখিনি তোমালোকে জানিবৰ কাৰণে নাটকখনৰ কাহিনীটো মূল মুখ্য নহয় কিন্তু গতিকে তোমালোকে নাটকখন প্ৰথমৰ পৰা শেষলৈকে পাতনিৰ পৰা শেষলৈকে জবনিকা পৰালৈকে তোমালোকে তন্ন তন্নকৈ পঢ়িবা বুলি মই আশা কৰিছো নহলে তোমালোকে সকলো প্ৰশ্ন সৰু সৰু প্ৰশ্নবিলাকৰ উত্তৰ দিবলৈ অপাৰগ হ'বা এতিয়া আমি প্ৰবীণ ফুকনৰ আমি এইখন নাটক ঐতিহাসিক নাটক হিচাপে আমি পাইছো গতিকে এই নাটকখন প্ৰবীণ ফুকনে ৰচনা কৰিছিল 1948 চনত আমি নাটকখনৰ মূল জকাটো যদি চাওঁ তেতিয়া দেখিবলৈ পাম যে এইখন নাটকত তিনিটা অংক আছে আৰু নাট্য ঘটনাৰ প্ৰথম দুটা অংকত মন্থৰ গতিৰে আগবাঢ়ি গৈছে আৰু তৃতীয় অংকতহে দ্ৰুতভাৱে আগবাঢ়িছে এতিয়া নাটকখনৰ মূল কাহিনীটোলৈ চালে আমি দেখো যে অসম দেশৰ পৰা মান সৈন্যক বিতাৰণ কৰিবৰ কাৰণে মিত্ৰভাৱে ইংৰাজসকলে যেতিয়া আহিছিল তেতিয়া তেওঁলোকেই অসমৰ গৰাকী হৈ গজগজীয়াকৈ বহিল এই কথাটো তোমালোকৰ সকলোৰে বিদিত আৰু দা ডাঙৰীয়াৰ পৰা সাধাৰণ প্ৰজালৈকে সকলোকে এই ইংৰাজসকলে শোষণ কৰিবলৈ আৰম্ভ কৰোঁতে তেতিয়া এসময়ৰ ইংৰাজৰ বন্ধু আছিল মণিৰাম দেৱান তেওঁ বিক্ষুব্ধ হৈ পৰিছিল ইংৰাজসকলে যেতিয়া অসম শাসন কৰিছিল তেতিয়া মণিৰাম দেৱান তেওঁলোকৰ কৰ্মচাৰী আছিল আৰু মণিৰাম দেৱান তেওঁলোকৰ বন্ধু হৈও পৰিছিল গতিকে আহোম ৰাজকোঁৱৰ কন্দপেশ্বৰ সিংহক অসম ৰাজ্য ঘূৰাই দিবলৈ আৰু আহোম ৰাজত্বৰ নীতিসমূহ পুনৰ প্ৰৱৰ্তন কৰিবলৈ বন্ধুৰূপী মণিৰাম দেৱানে ইংৰাজৰ ওচৰত দাবী জনাইছিল যেতিয়া তেতিয়া তেওঁ স্থানীয় ইংৰাজ বিষয়াসকলৰ বাবে শত্ৰু হৈ পৰিছিল যেন মণিৰাম দেৱান চকুৰ সূতা দাঁতৰ উলহে মণিৰামে প্ৰতিকাৰ বিচাৰি দুটা উপায় অৱলম্বন কৰিবলৈ স্থিৰ কৰিছিল এহাতে তেওঁ ইংৰাজক অসমৰ পৰা খেদিবৰ কাৰণে তলে তলে অসমীয়া প্ৰজাক যুদ্ধৰ বাবে সাজু কৰিবলৈ তেওঁ মনতে পাঙিছিল আৰু অন্যহাতেদি কলিকতাৰ গভৰ্ণৰ জেনেৰেলৰ ওচৰত তেওঁ আবেদন জনাব বুলিও ভাবিছিল আবেদন যদি ব্যৰ্থ হয় তেতিয়া মণিৰামে দেশৰ স্বাধীনতা ঘূৰাই আনিবৰ দৰে যুদ্ধৰ প্ৰস্তুতি কৰিবলৈও কুণ্ঠাবোধ নকৰিব বুলি মনে মনে তেওঁ নিজৰ মনটোক দৃঢ় কৰি তুলিছিল আমি প্ৰথম অংকটোলৈ চাওঁ প্ৰথম অংকটোত নাট্যকাৰে জৰ্জ মিলৰ ওপৰত মণিৰামে দাখিল কৰা আৰ্জিৰ প্ৰতিক্ৰিয়া স্বৰূপে হলৰয় মিল আৰু হৰনাথৰ লগত মণিৰামৰ বিদ্ৰোহৰ সূত্ৰপাত ঘটা দেখুৱাইছে ইংৰাজৰ পদ লেলন হাৰি এই হৰনাথৰ মমিনা এইটো আপগ্ৰেড হৈছিলে দি দিছোঁ কৈ বাইদেউ ক্লাছটো শেষ হৈ যাব এতিয়া 40 মিনিট হ'লে শেষ হৈ যাব ঠিক আছে মোৰ মানে মই নাজানো যে কামখিনি অকণমান দেৰি হৈ গৈছে আৰু 9 মিনিট মানে মই পঢ়াব পাৰিম চাগে মই অকণমানকে থলুৱাভাৱে তোমালোকৰ কাহিনীটো কৈছো যে প্ৰথম অংকত আমি ইংৰাজৰ সেই পদ লেহনকাৰী হৰনাথৰ কুটকু হ'ল কন্দপেশ্বৰ সিংহৰ মানসিক কুক আৰু অন্তৰ্দণ্ড শেষত মণিৰাম পিয়লি আৰু দুটিৰাম ইংৰাজ খেদাৰ গুপ্ত আয়োজন দেখুওৱা হৈছে আৰু দ্বিতীয় অংকৰ আৰম্ভণিতে
মুনিয়ামৰ লগত মিল আৰু হলৰাইডৰ মুখামুখি সংঘৰ্ষ দেখুৱাইছে তাৰ পিছত স্থানীয় ইংৰাজ বিহাৰ মতি গতি বেগতিক যেন পায় তাৰ প্ৰতিকাৰ বিচাৰি মুনিয়ামৰ কলিকতা যাত্ৰাৰ আয়োজন স্থিৰ কৰিছে এইখিনি লৈকে আমি ঘটনাই মন্থৰ গতিত আগবঢ়া দেখিবলৈ পাওঁ আৰু দ্বিতীয় অংকৰ শেষ দৃশ্যত চিত্ৰিত কৰা ঘটনা আৰু তৃতীয় অংকৰ প্ৰাৰম্ভিকত দৃশ্য দেখুওৱা ঘটনাৰ মাজৰ সময়খিনিত পৰিস্থিতিয়ে কেনেকুৱা ৰূপ ল'লে সেইখিনি নাট্যকাৰে পোনপটীয়াভাৱে অংকন কৰা নাই তেওঁ মিলৰ উক্তিৰ যোগেদি সেইখিনি হলৰয়ত ঘৰণা বা মিলৰ সংলাপৰ জৰিয়তে সেইখিনি কেৱল আভাসহে দিছে আমি তৃতীয় অংকত দেখিছোঁ নাট্য কাহিনীয়ে প্ৰখৰ গতিত আগবাঢ়ি গৈছে আৰু খুব কম পৰিসৰতে নাট্যকাৰে দেখুৱাবলৈ ঘটনাখিনি দেখুৱাবলৈ চেষ্টা কৰিছে মণিৰাম পিয়লী ৰুটিৰাম এইসকলক গ্ৰেপ্তাৰ হৰনাথৰ চন্দ্ৰপ্ৰেশ্বৰ ৰাজহাউলীৰ আক্ৰমণ আৰু পিয়লী আৰু ৰুটিৰামৰ ওপৰত হৰনাথৰ অত্যাচাৰ আৰু কলিকতাৰ পৰা মণিৰামৰ বিচাৰ সম্পৰ্কে অহা তাৰ বাৰ্তা হৰনাথৰ বুদ্ধিপথে গোপন কৰি মণিৰামক ফাঁচি দিয়া আদি ঘটনাৰ ভালেখিনি কথা শেষ অংকৰ চাৰিটা দৃশ্যত সামৰি লোৱা হৈছে একেটা অংকতে ভালেখিনি কথা সামৰিবলৈ যোৱাত ঘটনাৰ স্বাভাৱিক দাহ নহ'ল ঠেক ঘৰত ঠেক এখন ঘৰত যেতিয়া এখন বিয়া হয় তেতিয়া তাৰ উদুলি মুদুলি পৰিৱেশ হোৱাৰ দৰে ইয়াতো আমি কিছু কথা অস্পষ্ট উদুলি মুদুলিতাৰ বাবে অস্পষ্টতাৰ মাজত আমাৰ ৰৈ গ'ল প্ৰথম দুটা অংকত চিত্ৰিত কৰা আমি দুটা নাৰী চৰিত্ৰ পাওঁ এটা হৈছে ললিতা আৰু আনটো হৈছে ফুলকুমাৰী কেতিয়াবা তোমালোকক আহে নাৰী চৰিত্ৰ দুটাৰ নাম ক'বলৈ ললিতা আৰু ফুলকুমাৰী সংশ্লিষ্ট যি ঘটনা তাৰ লগত নাটকীয় প্ৰয়োজন কিন্তু নাই এইটো হৈছে নাটকখনৰ ৰূপ নাট্যকাৰে নাট্য ঘটনাৰ বিকাশত এই দুটা চৰিত্ৰক তেওঁ আনিছে যদিও কিন্তু এই দুটা চৰিত্ৰই বিশেষ একো নাটকীয় ঘটনা পৰম্পৰাত সহায় কৰিব পৰা নাই আৰু দুটিৰাম বৰুৱাই নাচনী ৰূপে নিয়োগ কৰা ফুলকুঁৱৰীয়ে যে দেৱানৰ গুপ্তচৰৰ কাম কৰিছিল সেইটো কথাও নাটকখনত স্পষ্ট নহয় সেইটোহে সেইটো কথা কেৱল মাত্ৰ অনুমানৰ ওপৰতহে নিৰ্ভৰ কৰি কোৱা কথাহে গতিকে আৰু এটা কথা এই ফুলকুঁৱৰীয়েনো কি সংবাদ আনিছিল কি সংবাদ সংগ্ৰহ কৰিছিল তাৰো উল্লেখ আমাৰ দেখিবলৈ আমি নাপাওঁ গতিকে নাটকখনত এই চৰিত্ৰটোৰ আমি প্ৰয়োজনীয়তা অপৰিহাৰ্য বুলি ক'ব নোৱাৰোঁ আৰু ইয়াৰ পিছত আমি মণিৰাম চৰিত্ৰৰ মাজত কিছু ত্ৰুটি দেখা পাওঁ মণিৰামৰ উদাত্ত দেশপ্ৰেম নিৰ্ভীকতা আৰু কন্দপেশ্বৰ সিংহৰ প্ৰতি আনুগত্য কন্দপেশ্বৰৰ দুৰ্বলতা খুব অসহায় জ্ঞাপক মনোভাৱ আৰু আত্মপ্ৰতিষ্ঠাৰ বন্ধা আকাংক্ষা হৰনাথৰ কৰ্মকটুতা স্বাৰ্থপৰতা নিষ্ঠুৰতা হলয়ত আৰু জৰ্জ মিলৰ সাম্ৰাজ্যবাদী মনোভাৱ ব্যৱহাৰ কথা বতৰাৰ কথা সজীৱ চিত্ৰ নাট্যকাৰে নাটকখনক সফলভাৱে অংকন কৰিছে কিন্তু মণিৰামৰ গগনচুম্বী ব্যক্তিত্ব প্ৰকাশ পাইছে যদিও তেওঁ মৃত্যুৰ আগমুহূৰ্তত হৰনাথৰ প্ৰতি বৰ্ষণ কৰা হাও সপনীয়ে কিন্তু চৰিত্ৰটোৰ মৰ্যাদা হানি কৰিছে কাৰণ হৰনাথক তেওঁ অভিশাপ দিছিল কৈছিল তোক মই হাও দিছোঁ হৰনাথ যেতিয়া মৰণসজ্জাত পৰি তই চটফট কৰিব ধৰিবি তেতিয়া হৰনাথ তোৰ মুখত পানী এটুপি দিবলৈকো কাকো বিচাৰি নাপাব গোটেই গাতে তোৰ পোক লাগিব তিল তিলকৈ তোৰ নাৰকীয় দেহৰ অন্ত পৰিব গতিকে এই উক্তিটোত ঐতিহাসিক সত্যতা থাকিলেও কিন্তু নাট্যকাৰে মণিৰামৰ চৰিত্ৰৰ প্ৰথমৰ পৰা যেনেকৈ গঢ়ি আনিছিল তাৰ পৰিপ্ৰেক্ষিতত এই উক্তিটো কিন্তু যুক্তিসংগত নহয় ইয়াক দুখ বুলি ক'লেও কিন্তু আমি নাটকখনত আমি দেখো যে সন্মুখ ফাঁচি কাঠত মৃত্যুৰ বিভীষিকা দেখি সৰু ল'ৰাৰ দৰে ধৈৰ্যহীন হৈ হৰনাথক হাও দিয়ে তেওঁ হাও দিছে ইংৰাজ চৰিত্ৰকেইটাৰ ইংৰাজী অসমীয়া হিন্দী মিহলি উক্তিবোৰ কিন্তু আমি নাটকখনত আকৰ্ষণীয় ৰূপত দেখিবলৈ পাওঁ
আৰু নাটকখনৰ সংলাপ নাট্য গুণ বিশিষ্ট ভাষা কিন্তু প্ৰাণৰ অন্ত গতিকে আমি দুখ দেখিলেও আমি নাটকখনত এইখিনি গুণো দেখিবলৈ পাওঁ দুই ঠাইত অসংগতি আছে তে 1957 চনত অসমত টেলিগ্ৰাফৰ যোগেদি তাৰ বাৰ্তা বেলক প্ৰেৰণ কৰাৰ সুবিধা নাছিল গতিকে নাটকত দেখুৱা তাৰ বাৰ্তা এটা ঐতিহাসিক অসংগতি বুলি আমি ক'ব পাৰোঁ আৰু দ্বিতীয়তে ফাঁচী কাঠত ফাঁচীৰ লগত জৰ্জ মিল কোনো জড়িত নাছিল কাৰণ তেওঁ 1853 চনত জৰ্জ মিলে অসমৰ অৰ্থনৈতিক আৰু ৰাজনৈতিক অৱস্থা অধ্যয়ন কৰিবলৈহে আহিছিল আৰু 1854 চনত সেই ৰিপৰ্ট প্ৰকাশ হয় বোলে তেওঁ শিৱসাগৰ জিলাৰ সদৰ কমিছন আছিল এই দুই চাৰিটা ফুট থকা সত্ত্বেও মণিৰাম দেৱান নাটকখন এখন সফল ঐতিহাসিক নাটক বুলি আমি ক'ব পাৰোঁ এইখিনি লৈকে মই মণিৰাম দেৱান নাটকখনৰ এটা পৰিচয় আৰু এই নাটকখনত থকা দুখগুণ সম্পৰ্কে তোমালোকৰ আগত অৱগত কৰিলোঁ তোমালোকক মই যোৱা ক্লাছৰ ক্লাছটোৰ ৰেকৰ্ডিং ভিডিঅ' ৰেকৰ্ডিং মই ইউটিউবত দিছোঁ তোমালোকে কলেজ পৰ্টেলত গৈ লিংকটো লৈ পুনৰ এবাৰ শুনিব পাৰিবা আৰু আজিৰ যিটো মই ভাষণ দিলোঁ এইটো মই তোমালোকক ইউটিউবত দিম তোমালোকে কলেজ পৰ্টেলত গৈ লিংকটো লৈ শুনিবা থেংক ইউ আজিলৈ সামৰিছোঁ ঠিক আছে থেংক ইউ